হেল্ল' বিমান আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আহি গ'লো আকৌ বহুত দিনৰ মূৰত আজি আৰু আহিবলৈ মন নাছিলে কাৰণ এটা কাৰণে বহুত বেমাৰ আপোনালোকে হয়তো নাজানে আৰু সেইকাৰণে আপোনালোকে মানে বহুতে কমেণ্ট কৰি আছিলে যে কি হ'ল চাৰি পাঁচদিন হ'ল ভিডিঅ' আপলোড হোৱা নাই আপলোড হোৱা নাই কেলৈ হোৱা নাই সেইটো কাৰণে আপলোড হোৱা নাছিলে মাতটো একেবাৰে ঘূৰিয়ে অহা নাছিলে আজিহে অকণমান ক'বলৈ পাৰিছোঁ আৰু মোৰ মোৰ হ'ল চৰ্দি জ্বৰ কা তাৰপিছত বিপুলৰ হ'ল আকৌ টিংকুৰো হ'ল কা তাৰপিছত তাৰপিছত কাকোৰ একেবাৰে জ্বৰ কাহ চৰ্দি তাৰপিছত গোটেইকেইটা একেলগে মূৰ যিমানটো হ'ল কাকোৰ সেই তিমানটোৱে হৈ গ'ল তাৰপিছত হোৱাৰ পিছত গোটেইকেইটাই একদম বেমাৰত ভুগি আছিলোঁ আৰু এতিয়া বেমাৰত ভুগি থকাৰ কাৰণে কিনো ভিডিঅ' বনাম আৰু বেছিকৈ ক'বও নোৱাৰোঁ কাহটো আহি যায় কিন্তু জোৰকৈ ক'বও পৰা নাই আৰু হয় আৰু আজি সেইকাৰণে বোলো কেইটামান কথা সুধিবলগীয়াও আছিল আৰু আপোনালোকক জনাবলগীয়া আছিল যে নাই ব্লগ বনোৱা এৰি দিয়া নাই ব্লগ বনাই আছোঁ আৰু যিহেতু আজি ঘৰুৱা ব্লগ হ'ব আপোনালোকে হয়তো ভাল নাপাব কিন্তু মানে জনা জনাব লৈছিল যে একদম বহুত বেছি বেমাৰ এনেকুৱা ভাবিছিলোঁ যে মৰিয়ে যাম নেকি একে চাৰি পাঁচদিন লগাতাৰ হৈয়ে আছে আৰু এতিয়াও হৈয়ে আছে ভাল হোৱা নাই একদম কাঁহটো যে মাৰি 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 পেট বুকু ডিঙি চিঙি বিষ হৈ আছে মানে ভিতৰি মানে এনেকুৱা কাটো হৈছে ইমান জোৰকে জোৰকে মাৰিছে লাইফত প্ৰথমবাৰ এনেকুৱা ডাঙৰকৈ বেমাৰ হৈছে বাৰু একো নাই বেমাৰ বেমাৰ এতিয়া হ'বলৈকে দিছে যিহেতু চবৰে বেমাৰ হয় আমাৰো হৈছে তেনেকৈ আৰু আজি আজি দিছোঁ আৰু হয়তো ভাল পালে আকৌ পূৰা ৰেগুলাৰ আকৌ দি যাম সেইকাৰণে এইকেইদিন ৰেগুলাৰ দিব পৰা নাই বেমাৰৰ কাৰণে আৰু আজি চাই থকা শেষলৈকে ভিডিঅ'টো ভাল পাব ভাল পালোঁ নাপালোঁ চাব আৰু আৰু এইফালে দেখাব লৈছোঁ আমাৰ ঘৰৰ লিচু চগনা খোৱা লেচু যেনেকৈ দেখাই দিওঁ এটা লেচু চাওক আজি পাৰিব লাগিব পূৰা লেচু আৰু ভাবিছে চাগৈ কেঁচা হৈ আছে কিন্তু কেঁচাতে এজোপা মানে বহুত ধুনীয়া মঙহ হয় আৰু একদম পূৰা ডাঙৰ হয় আগতে চাগৈ আপোনালোকে বহুত পুৰণা ব্লগত দেখা পাইছিলে চাগৈ মই লেচু খোৱা ভিডিঅ' দেখাইছিলোঁ কেঁচাতে বেলেগ এটা মিঠা হৈ যায় আৰু মানে থৈ দিবও নোৱাৰি গছত কাৰণ মানে বান্দৰে একদম পূৰা শেষ কৰি দিব আজি পূৰা মজাকৈ পাৰি খাওঁ দেখা পাইছে চাগে বেছি নাই কিন্তু মানে ভিতৰত বহুত সোমাই আছে লেচু কথা বাদ দিয়ক আৰু এতিয়া যাওঁ ওপৰলৈ ফ্ৰেছ হওঁগৈ গা পা ধুই পেলাই বেমাৰ বেমাৰ কৰি গ'লে মানে কি হ'ব গা পা ধুবই লাগিব আগতে লালচিয়াচ গা ধুব ধুওঁ মানে নহয় কিন্তু এতিয়া কিন্তু আচা ধুই বেমাৰ গা পা ধুই পেলাই ভাত পানী বনাব আছে তাৰপিছত তিল খাব আছে নহ'লে ইমান উৎপাদ নকৰিলো যেন তেনেহ'লে গাই চাই থাকক শেষলৈকে ভিডিঅ'টো ভাল পাব গা পা ধুই মই এতিয়া ফ্ৰেছ হৈ ললো ফ্ৰেছ হোৱাৰ পিছত এতিয়া ভাত মানে ভাত বনাওঁগে যিহেতু মই অকমান গাটো ভাল পাইছো আৰু এইফালে কাকোৰ এতিয়া পুৰা গোটেই গা বেয়া কৰিছে জ্বৰ হৈছে কি হৈছে চকু হাৱা ওলাই আছে গৰম হাৱা হৈছে বহুত কা হৈছে তাৰো একে পুৰা গা বেয়া কি বুলি কয় মানে আমাৰ পিছত মানে গোটেইকেইটা একেলগে থাকোঁ নে একেলগে বাগৰিলে আৰু বিপুলকো মাতিছোঁ বিপুলে ঔষধ আনি আছে কি জ্বৰৰ ঔষধ আনিব দিছোঁ যিহেতু মানে খাই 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 ঔষধ শেষেই হ'লগৈ কিন্তু এতিয়া ভাল ঔষধ লৈছোঁ যিহেতু সেইকাৰণে ভাল হৈছে ভাতকেইটামান বহাওঁগৈ বহাই পুতুককৈ হৈয়ে যাব বনাই কৰি তাক খুৱাই পেলাই আকৌ ঔষধটো খোৱাইতো তেতিয়া সেইখিনি ভাল পাব কাৰণ কালি মই ৰাতি দিনে ৰাতিয়ে মানে ঔষধ খাই আছোঁ খাই আছোঁ তেতিয়াহে ভাল হৈছে নহ'লে আজিকালি এটা ঔষধ খালে নহয় তিনিটা চাৰিটা একেলগে খালেহে ভাল হয় কাকো অকণমান ৰেষ্ট লওক পূৰা ভাত বনাই আনি খুৱাই পেলাইহে তাক ভাল হ'ব আৰু দেখা পাইছে এতিয়া পাকঘৰত এয়া পূৰা আদা নহৰু গুচালোঁ এয়া আৰু মাংস অকণমান আছিলে কালি পাপা অনা ফ্ৰিজত থৈ দিছিলোঁ এতিয়া অকণমান কাপোৰ জালুক চালুক দি পেলাই বনাই দিওঁ যিহেতু কাপোৰ গাটো একেবাৰে বেয়া কেৰাহী বহাই দিলোঁ এয়া পিঁয়াজ আলু গুচাই থৈ দিছোঁ কাটিবলৈ আৰু এইফালে লোকেল ডিম আছিলে দুটা বইল কৰি দিছোঁ কাকো মানে খাবলৈ দিওঁগৈ মানে গাটো গা কমজোৰি লাগি থাকিলে মানে খাই দিলে ভালো লাগে আৰু যিহেতু গাটো ঠাণ্ডা হৈ আছে তাৰ চৰ্দি লাগি আছে লোকেল দিম খালে ভাল বুলি কয় সেইকাৰণে বইল কৰি দিছোঁ তাক দিওঁগৈ তাৰপিছত পূৰা মাংস চাংস বনাওঁগৈ মোৰ গাটো বেয়া কিন্তু হ'লেও বেছি গাটো বেয়া বেয়া ভাবি থাকিলে মানে আৰু বেয়া হৈ যায় দুৰ্বল দুৰ্বল লাগে সেইকাৰণে কাম কৰি আছোঁ এতিয়া মানে ভাল লাগিছে দেখা পাইছে এতিয়া পূৰা মাংস বহাই দিলোঁ আৰু এইফালে দেখা পাইছে দালি তেল মানে কুকাৰতে তেল মাৰি পূৰা বহাই দিছোঁ ইয়াত লগতে ভাতকেৰেলা আৰু বিলাহী দি দিছোঁ পূৰা কমপ্লিট হৈ গ'ল এতিয়া খালি সিজিবলৈ লাগে সিজাৰ পিছত পূৰা মজাকৈ খাম খাম আৰু তাৰপিছত খোৱাৰ পিছত ঔষধ খাব লাগে সেইটো কাৰণে উৎপাত কৰিছোঁ বেছিকৈ এতিয়া পূৰা মাংসটো ভাল হ'লেই হ'ল আৰু কিন্তু কালাৰ চালা দেখি ভাল হ'ব যেনে লাগিছে কিন্তু আজি পূৰা জালুক চালুক দি দিছোঁ ন আজি মানে আৰু বেলেগ এটা লাগিব জালুকটো খাইহে যি ভাল হওক মানে অকণমান আৰু ওপৰত কাকো বইল দিম দি আহিছোঁ খাইছেনে নাই চাওঁগৈ আৰু এতিয়া পূৰা কাৰৰ ঢাকন মাৰি দিওঁ তাৰপিছতহে চাই থাকক ভিতৰত পুৰা খানা পিনা বনি আছে আৰু বনি হ'বই আৰু এতিয়া মেইন টপিকটোলৈ আমাৰ আহি গ'লো এইখন দেখা পাইছে যেনেকৈ দিছিলে তেনেকেই আছে দেখা পাইছে ক'তো একো নাই একো দাগ নাই একো নাই একদম খালি অকণমান লেতেৰাহে হৈছে চাব পাৰিছে মানে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ডিভিজন পোৱাৰ কাৰণে এইখন পাইছিলোঁ হিমন্ত মামাৰ ফালৰ পৰা পাইছিলোঁ আৰু আৰু চাব পাৰে কিবা গভাৰ্মেণ্টৰ হেৰি কি চলিছে অ পঁচিছশ চলিছে বোলে আৰু অকল সেই পঁচিছশটো পাপাই এদিন নিলে মায়ে এদিন নিলে কাকো এদিন নিলে বিপুল এদিন নিলে তেনেকৈ কৰোঁতে চলিছে কাৰণ আমাৰ স্কুটী বাইক চলাবলৈ একো নহয় স্কুটিখন এইখন দেখিছেই আৰু বাইকখনো আছে আমাৰ বাইক বুলেট এখন যে আছিলে সেইখনো এনেই পৰি আছে পৰি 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 বিপুল এপাক দেখাই দিয়াচোন চকাটো পামেই নাই চকা পাম নাই এয়া দেখা পাইছে অকণমান সিঁচি দিলে গম পাব নাই একে পুৰা ডবি আছে ডবি আছে পুৰা আৰু তাকে ভাবিছোঁ বোলো ইমান দিন এনেকৈ থকাতকৈ চাওক না জাল মকৰা জাল লাগি গৈছেগৈ মকৰা জাল দেখা পাইছে কিয়নো নালাগিব ভিতৰতে ভৰাই ভৰাই থৈ দিয়া হয় আৰু এইখন যিহেতু প্ৰথম মই ইমান কষ্ট কৰি পোৱা এখন স্কুটি বা এটা গিফ্ট বুলিয়ে ধৰিছোঁ নচন্দে নচুলতে মানে কাৰণ এইবিলাক বস্তু মানে নচুলতে নচুলতে বেয়া হৈ যায়গৈ সেইটো কাৰণে ভাবিছোঁ বেছিয়ে দিয়া যাওক কাৰণ আমাৰ ঘৰত এনে পৰি থকাকে তেওঁটো চলাই থাকিব সদায় দিবলৈকে টেষ্ট চেষ্ট কৰি চাইছে কিন্তু আৰু দেখা পাইছে এইখনে মোৰ মৰমৰ স্কুটিখন পুৰা ধূলি মাকতি হৈ গৈছেগে ভাবিছোঁ বেছি দিওঁ আৰু আপোনালোকে কমেণ্ট কৰি যদি আজি এইটো ভিডিঅ' জনাই যে মই এখন বেছি দিম নে নে থৈ দিম এনেকৈ থৈ দিবলৈও মানে একদম মানে বেয়া লাগি গৈছেগে কা চবৰে দেখা পাইছে কাহ কাহ কাহৰ মাজতে পূৰা কি ক'ম আৰু আপোনালোকে কমেণ্ট কৰি জনাবচোন বেচিব লাগিবনে নাই মানে বেচিম নে নেবেচিম বেচিবওতো মন নাই ইমান মৰমৰ স্কুটি এখন থৈ দিছিলোঁ আৰু কাককে তেনেকৈনো আগতে এনেকুৱা আছিলে যে মই নিজে চলাব নাজানো তহঁতো চলাব নালাগে দে এডে তহলে চলাব নালাগে কাৰণ বেয়া হৈ যাব বেয়া হৈ যাব বহুত মৰমত পোৱা স্কুটি এখন আৰু পিছ ভাবাই নাছিলোঁ লাইফত যে এনেকৈ পাম বুলি ইমান ডাঙৰ বস্তু এটা কিন্তু

দেখা পাইছে এতিয়া আহি গৈ গ'লো একদম মানে পাকঘলে পাকঘৰলৈ আহি আৰু আগৰ জুটো নাইকিয়া হৈ গৈছে বৰ হা মানে ইমান গা বেয়া ইমান গা বেয়া আৰু ভাত খাবলৈ আহি গ'লোঁ ভাতত দেখা পাই যায় ভাত এইফালে মাংস আৰু এইফালে বইল দালি মানে বইল দালি নহয় মানে মা আপোনালোকক যে কৈছিলোঁ কুকাৰতে তেল মাৰি বনাইছোঁ আৰু এইফালে নেমু কাটিবলৈ থৈ দিছোঁ নেমু আৰু আমি তিনিটাই খাব লৈছোঁ মাহঁতে ৰাতিপুৱাই ভাত খালে আৰু আজি কিনো দীঘল গৈ থাকিম ভিডিঅ'টো কাৰণ ইমান গা চা বেয়া আৰু যিহেতু আজি ঘৰুৱা ব্লগ আপোনালোকে সঁচাকৈ গা বহুত বেয়া একো কৰিব পাৰে কপি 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 আমি কেইটাই যিখিনি পৰিছোঁ মানে কেৱল আপোনালোকৰ কাৰণে কৰিছোঁ যাতে ভিডিঅ' এটা যাওক আৰু আপোনালোকৰ মতামতটো বিচাৰিলোঁ আৰু আপোনালোকে মতামতটো দিলেহে এতিয়া ডিচাইড কৰিম যে স্কুটিখন আমি এতিয়া বেচিনে নেবেচিম কিন্তু মোৰো বহুত মৰমৰ এখন বেচা মন নাই কিন্তু হ'লেও মানে এনেকৈ পৰি পৰি পৰিপৰি বেয়া হোৱাতকৈ হয় নাই কাৰোবাৰ কাম আহক বুলিয়ে ভাবিছিলোঁ আৰু চাওক এইফালৰ পৰা জালুক দিয়া মাংস কেনেকুৱা হৈছে কাকৈহে টেষ্ট কৰি ক'ব কিন্তু এতিয়া জ্বৰ গাত টেষ্টটো নালাগে কিবা এটা খালে খাই দিয়াহে হয় এতিয়া ভাবিছোঁ ভিডিঅ'টো সমাপ্ত কৰোঁ যেতিয়া গা ভাল পাম ধমকা ধেমাকা ব্লগ আপোনালোকৰ মাজলৈ আনি থাকিম যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব চিঅৰো মাৰিব পৰা নাই গাটো ভাল হওক ৰ'ব কেনেকুৱা চিঞৰ মাৰি মই ব্লগ বনাম হয় নাই তেনেহ'লে ৰাইজসকল বাই বাই কৈ দিয়া বাই বাই